বাজেটত নির্ধারিত পুঁজিৰ পৰা ৰাজ্য চৰকাৰৰ ঋণ লৈ সামগ্ৰিক মূল্য বৃদ্ধিৰ পৰা অসমত জনসংখ্যা নিয়ন্ত্ৰণলৈ বিৰোধীৰ প্ৰতিটো প্ৰশ্নৰ খলখলীয়া উত্তৰ মুখ্যমন্ত্ৰীৰ মুখত মঙলবাৰে অসম বিধানসভাৰ বাজেট অধিৱেশনৰ সপ্তমটো দিনত বিৰোধীৰ প্ৰতি সৰব হৈ পৰিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিৰোধী ক্ৰোধৰ সমালোচনাৰে বাজেট সম্বন্ধে উত্থাপন হোৱা প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৱশ্যে বিত্তমন্ত্ৰীৰ উত্তৰ সদনত বিধায়ক হিচাপেহে উত্তৰ প্ৰদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথমে অচন্তা নেওগক প্ৰশংসা মুখ্যমন্ত্ৰীৰ ৰাজ্যৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰীক লৈ গৌৰৱান্বিত হিমন্ত বিশ্ব শৰ্মা এগৰাকী মহিলা বিধায়িকাক বিত্তমন্ত্ৰীৰ দায়িত্ব দি অসমৰ বাৰ্ষিক বাজেট উত্থাপন কৰাৰ বাবে তেখেতে যি গৌৰৱ অৰ্জন কৰিলে তাৰ বাবে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হিচাপে আৰু এজন নাগৰিক হিচাপে অত্যন্ত গৌৰৱ অনুভৱ কৰিছোঁ বিত্তমন্ত্ৰীৰ প্ৰশংসাৰ বিপৰীতে হিমন্ত বিশ্বৰ টাৰ্গেট হৈ পৰিল কংগ্ৰেছ দল কংগ্ৰেছে লক্ষ্য কৰক পূৰ্বৰ বাজেটৰ মতে কাম সম্পূৰ্ণ কৰিছিলে নাই চৰকাৰে মন্তব্য হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ দিনত বাজেটৰ 90% প্ৰতিশ্ৰুতি নহৈছিল সম্পূৰ্ণ তাৰ বিপৰীতে বিজেপি চৰকাৰে সম্পূৰ্ণ কৰিছে পূৰ্বৰ বাজেটৰ 80% কামেই 2001 চনৰ পৰা 2020 চনলৈ যদি এটা পৰ্যালোচনা কৰা হয় তেতিয়ালৈ দেখিব সদনৰ পবিত্ৰতা বাঢ়িছে সদনত বিত্তমন্ত্ৰীয়ে যি প্ৰমিচ কৰে আগতে এটা 10% ৰখা হৈছিল এতিয়া গৈ গৈ সেই প্ৰমিচ ৰখাটো গৈ 80%ত ভৰি দিছে পূৰ্বৰ 1,22,000 কোটিৰ তুলনাত এইবাৰ বাজেটৰ নিৰ্ধাৰিত পুঁজি 1,07,000 কেনেকৈ হ'ল বিৰোধীৰ প্ৰশ্নৰ পোনপটীয়া উত্তৰ মুখ্যমন্ত্ৰীৰ এইখন নহয় পূৰ্ণাংগ বাজেট এতিয়া সংযুক্ত হ'বলৈ বাকী দুখন অতিৰিক্ত বাজেট অতিৰিক্ত বাজেট সংযোগ হ'লেই বৃদ্ধি হ'ব বাজেটৰ নিৰ্ধাৰিত পুঁজিৰ পৰিমাণ যে যোৱাবাৰ 1,22,000 টকাৰ বাজেট আছিল এইবাৰ 1,07,000 কেনেকৈ হ'ল আচলতে বাজেটৰ চাইজ কিমান হয় সেইটো এই মুহূৰ্তত নিৰূপিত নহয় আৰু দুখনকৈ ছাপ্লিমেণ্টাৰী ডিমাণ্ড আহিব আৰু তাৰ পিছতহে একচুৱেলি বাজেট কিমান আছিল সেই বিষয়ে নিৰূপিত হ'ব ৰাজ্য চৰকাৰৰ ঋণ সম্বন্ধীয় মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সদনক জনালে কেইটিমান গুৰুত্বপূৰ্ণ তথ্য ৰাজ্যই ল'বই লাগিব ঋণ ৰাজ্যই ল'ব পৰা ঋণৰ পৰিমাণ নিৰ্ধাৰণ কৰে কেন্দ্ৰই জি এছ টিৰ বিপৰীতে অসমে সংগ্ৰহ কৰিছে 22% ঋণ এতিয়াও 6% অতিৰিক্ত ঋণ লাভ কৰিবলৈ সক্ষম অসম 3,50,000 কোটি সম্পদৰ বিপৰীতে অসমত ঋণ মাত্ৰ 18,000 কোটি অধ্যক্ষ মহোদয় অসমৰ যিটো আমি লোন ল'ব পাৰোঁ এট এনি পইণ্ট অফ টাইম সেইটো হৈছে 28.5% অফ আৱাৰ জি ডি পি দিছ ইজ হোৱাট চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ ফিক্স যে অসমে 28.5% লোন ল'ব পাৰে আমি লোন লৈ থৈছোঁ 22% তাৰমানে অহা বাজেটত যদি মই আৰু 6% লোন ল'ব খোজোঁ আউট অফ দ্য টোটেল জি এছ ডি পি আই কেন মূল্যবৃদ্ধিৰ ৰোধক লৈ বিৰোধীৰ বিভিন্ন প্ৰশ্নৰো খলখলীয়াকৈ উত্তৰ দিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যিক বাজেটত নিয়ন্ত্ৰিত নহয় খাৰুৱা তেলৰ মূল্য ৰাজ্যিক বাজেটত নিয়ন্ত্ৰিত কৰিব নোৱাৰি আমদানিকৃত মিঠাতেলৰ মূল্য মূল্যবৃদ্ধিৰ ৰোধৰ বাবে অসম হ'ব লাগিব স্বনিৰ্ভৰশীল আত্মনিৰ্ভৰশীল অসম গঢ়াৰ বাবে কৃষি ক্ষেত্ৰ উন্নয়নৰ প্ৰয়াস চৰকাৰৰ আজি মিঠাতেলৰ দাম কোনে নিৰ্মাণ কৰে মিঠাতেলৰ খেতিয়কসকলে আমি ইয়াততো মিঠাতেল নবনাওঁ আজি যদি অসমখন আমি স্বনিৰ্ভৰশীল কৰি গঢ়ি নুতুলোঁ অসমৰ বাজেটে মূল্য বৃদ্ধি কেনেকৈ নিয়ন্ত্ৰণ কৰিব আনহাতে অসমৰ জনসংখ্যা নিয়ন্ত্ৰণক লৈও সদনৰ মজিয়াত সৰব হোৱা দেখা গ'ল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এছ ডি চি প্ৰভাৰ্টি ইণ্ডেক্স আদিত অসম পিছপৰি থকাৰ কাৰণ ব্যাপক জনবিস্ফোৰণ অসমত বহনক্ষম উন্নয়নৰ বাবে প্ৰয়োজন জন্ম নিয়ন্ত্ৰণৰ কিন্তু আজি আমাৰ দুখন অসম অসমত চলি আছে আৰু এই জনবিস্ফোৰণ যদি আমি নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ অসম কেতিয়াও আগুৱাব নোৱাৰে অসম দৰিদ্ৰতাৰ দেশ হিচাপে থাকিব আৰু দিছ ইজ বিয়ণ্ড পলিটিক্স আজি হেণ্ডি কলেজত মই যেতিয়া স্কুটি দিছিলোঁ আমিনগাঁৱত মানুহে ভোটৰ কথা ক'ব লাগে মোৰ স্পীচটো শুনিব
মই আমিনগাঁওত অমিত শাহ ডাঙৰী আছিলে মই ভাষণত কৈছিলোঁ যে আজি মোৰ বেয়া লাগিছে যে এছাম ছোৱালীক মই স্কুটি দিছোঁ আৰু আন এছামে এই বয়সতে চাৰিটা সন্তান বাচ্চা লৈ পেলাই মাতৃত্বৰ বেদনা লৈ আছে মাতৃত্বৰ সৌভাগ্য লৈ থকা এনেদৰে বাজেট সন্দৰ্ভত ভাষণ দিবলৈ গৈ বিৰোধীক প্ৰায় প্ৰতিটো প্ৰশ্নৰ উত্তৰ প্ৰদান কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বাজেট অধিৱেশনৰ সপ্তম দিনটোত খণ্ডন কৰি গ'ল বিৰোধীৰ প্ৰতিটো অভিযোগ ব্যুৰো ৰিপৰ্ট ডি এ নিউজ প্লাছ